2019 চনত এখন ওয়েব সিরিজ ওলায়, নামটো হৈছে ফোর মোর শটস প্লিজ। চাৰিজনী ছোৱালীৰ লাইফ ষ্টাইল আৰু তাহাঁতৰ ফ্ৰেণ্ডশ্বিপৰ কথা বৰ্ণনা কৰা It has followed the lives of four urban women and their imperfect life about the strong friendship beautifully presented for audience by applying some crispy and masalas. Yeah, Truck Bar boli ekhon bar ase tat Pratik Babbar owner hoy aru character play korise Jay Wadia. Truck Bar khonte prothom bar sarijoni friende lok pay aru tato jeta dukhukor kotha share koribole mon jay ei bar khonoleke ahe ইয়াত চাৰিজনী ছোৱালী কেৰেক্টাৰ প্লে কৰিছে। প্ৰথমটো ৰোল প্লে কৰিছে শিয়ানী গুপ্তাই, এজ এ দামিনী ৰোল প্লে কৰিছে তাত। তাইৰ কেৰেক্টাৰটো হৈছে এজনী সাহসী জাৰ্নেলিষ্ট আৰু ষ্টাৰ্টআপ ফাউণ্ডাৰ হয়। কীৰ্তি কোলহাৰীয়ে অঞ্জনা মেননৰ ৰোল প্লে কৰিছে, তাই এজনী লয়াৰ হয় আৰু ছিংগল মাদাৰ হয়। বাণীজীয়ে তাত কেৰেক্টাৰ প্লে কৰিছে উমং সিং, তাই এজনী জিম ট্ৰেইনাৰ হয় আৰু ঘৰৰ মানুহবোৰ বহুত অৰ্থডক্স। লগতে মান্ধী গেগুৰীয়ে চিটি পেটেলৰ কেৰেক্টাৰ প্লে কৰিছে, তাই এজনী ধনী ঘৰৰ ছোৱালী হয়। মাকক তাই অকণো ভাল নাপায় কাৰণ মাকে তাইক এনবৰতে অকল বিয়াৰ কথা কৈ থাকে আৰু তাইক একো তেনেকুৱা বস্তু, ফেটছ হোৱা বস্তু খাবলৈ নিদিয়ে। ছ' তাহাঁতৰ লাইফষ্টাইলটো এনেকুৱা দেখাব বিচাৰে সমাজৰ আগত, তাহাঁতি মানে বহুত পাৰফেক্ট ফেমিলি হয়। ত' মাককো তাই স্নেহা বুলিয়ে মাতে। এয়া চৰিত্ৰটো বিশেষকৈ ছোৱালীৰ ওপৰত বেছ কৰি বনাইছে। ইয়াৰ নিচিনা ষ্টৰী আগতেও বনোৱা হৈছে মুভিত, যেনেকৈ ৱি ৰেডি ৱেডিং। চ' তেনেকুৱা বিশেষ একো চাবলগীয়া নাই ইয়াত, কিন্তু তথাপিতো এণ্টাৰটেইনিং হয় আৰু মচালা দি পেলাই কিছুমান বস্তু ইয়াত দেখুওৱা হৈছে। এইটো ওৱান টাইম ৱাচ ৱেব ছিৰিজ হয়, আপোনালোকে চাব পাৰে, এবাৰ চাবৰ কাৰণে বেয়া নহয়। কিন্তু এইটো ভিডিঅ'ত ইমানেই আছিল ৰিভিউ। আজিলৈ আহোঁ, বহুত সোনকালে আপোনালোকৰ লগত লগ পাম নেক্সট ভিডিঅ'ত। বাই বাই।